নমস্কাৰ, আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ আৰু আগন্তুক ভোগালী বিহুৰ বাবে সকলোলৈকে আন্তৰিক শুভেচ্ছা থাকিল। সকলোৰে যাতে বিহুটো কুশলে যায়, মংগলে যায় তাকেই কামনা কৰিলোঁ। আজি মই আপোনালোকক ডাইনথাছক কেনেকৈ টাবত লগাব লাগে তাকেই দেখুৱাম। লগোৱাৰ পাছত কি কি কৰিব লাগে গোটেইখিনি দেখুৱাম। এইখিনি মোৰ ডাইনথাছ পলিবেগত ফুলি আছে আৰু পলিবেগত আমি বিচৰা ধৰণে ফুল নাপাওঁ। সেয়েহে আপোনালোকে পলিবেগত যদি ফুলবোৰ আছে এনেকৈ টাব বা মাটিত ৰুই দিব। এইটো মই 8 ইঞ্চি টাব লৈছোঁ আৰু ডাইনথাছজোপা পলিবেগৰ পৰা উলিয়াই ল'লোঁ। উলিয়াই টাবটোৰ তলত শুকান পাত দি লৈছোঁ। শুকান পাত দিলে ফুলজোপাৰ কাৰণে সাৰো হয়, সেয়েহে মই শুকান পাতেই আপোনালোকক দিবলৈ ছাজেষ্ট কৰোঁ। আৰু টাবটোত এনেকৈ মাটি দিলে আপোনালোকে সদায় 1 বা 1.5 ইঞ্চি খালীকৈ ৰাখিব, কাৰণ ইয়াৰ পাছত আমি আকৌ সাৰ প্ৰয়োগ কৰিব লাগে। সেয়েহে জেগা অকণমান আমি সদায় খালীকৈ ৰাখিব লাগে। এতিয়া ডাইনথাছখিনি ৰুই শেষ হৈ যোৱাৰ পাছত আমি ইয়াৰ যিবোৰ ফুল ফুলি আছিলে সকলোবিলাক কাটি পেলাম। আপোনালোকে হয়তো ভাবিছে ইমান ধুনীয়াকৈ ফুলি থকা ফুলখিনি কাটি পেলাইছে, কিন্তু আমি যদি এইখিনি কাটি নেপেলাওঁ তেতিয়াহ'লে আমি ডাইনথাছত যথেষ্ট পৰিমাণৰ ফুল পাব নোৱাৰিম। সেয়েহে আমি এনেকৈ কাটি পেলাইছোঁ, কাৰণ কিবা এটা পাবলৈ হ'লে আমি কিবা এটা হেৰুৱাবই লাগিব, সেইটো সকলোৱে জানে নহয় জানো। আৰু সেইটোৱে আজি মই কৰিবলগীয়া হৈছে। আৰু এই কাটিং যে মই যিখিনি কৰিছোঁ ফুল, সেইখিনি আমি পেলাই নিদিওঁ। ইয়াৰ পৰা আকৌ আমি নতুন পুলি প্ৰস্তুত কৰিব পাৰিম। ডাইনথাছক অকল চিডৰ পৰাই নহয়, কাটিঙৰ পৰাও কৰিব পাৰি। আৰু এজোপা বা দুজোপা ডাইনথাছৰ পৰাই আপোনালোকে কাটিং কৰি বহুত কৰিব পাৰিব। এনেধৰণে আপোনালোকে যদি এতিয়াও ডাইনথাছবোৰ ফুলি আছে, কমকৈ ফুলিছে, আপোনালোকে কাটি দিয়ক। কাটাৰ পাছত আকৌ সাৰ প্ৰয়োগ কৰি দিয়ক। এতিয়া মই ইয়াত যিখিনি সাৰ প্ৰয়োগ কৰিম সেইখিনি হৈছে সৰিয়হৰ খলিহৈখিনি আপোনালোকে মিক্সি গ্ৰাইণ্ডাৰত পিচি ল'ব আৰু তাতে সমান পৰিমাণৰ ছুপাৰ ফছফেট ল'ব। দুইটা সমান পৰিমাণৰ ল'ব আৰু কেইটামান DAP দিব আৰু 8 ইঞ্চি বা 10 ইঞ্চি টাবত এনেকৈ এচামুচকৈ সাৰবিলাক দি যাব। আৰু ইয়াৰ ওপৰত আমি গোবৰেদি ঢাকি দিম, নহ'লে আপোনালোকে গোবৰখিনি শুকান গোবৰ ল'ব, এই ছুপাৰ ফছফেট আৰু সৰিয়হৰ খলিহৈখিনিৰ লগত মিহলাই ল'ব। মই তেনেকৈ দিয়া নাই, মই সাৰখিনি দিয়াৰ পাছতহে গোবৰখিনি ওপৰত দি দিম। আৰু আপোনালোকেও তেনেকৈ কৰিব পাৰে, বা আপোনালোকে যেনেকৈ ভাল দেখে তেনেকৈ কৰিব পাৰিব। আৰু এনেধৰণে কৰাৰ পাছত ইয়াত খুব কম পৰিমাণৰ পানী দিব, যাতে পানীখিনি বাহিৰলৈ ওলাই নাযায়, টাবটোৰ আধাতেই থাকে, তেনেকৈ আপোনালোকে দিব। দিয়াৰ পাছত আমি এই যিখিনি ৰুলোঁ সেইখিনি এসপ্তাহ ছাঁত ৰাখিম, তাৰপাছত ফুল ছানলাইটত উলিয়াই দিম। আৰু এই আগখিনি এতিয়া মই পুনৰ বালিত লগাই দিম। ইয়াত যিখিনি ফুল আৰু কলি আছে গোটেইখিনি আমি ছিঙি পেলাব লাগে। এয়া হৈছে আইভি জেৰেনিয়াম। আইভি জেৰেনিয়ামকো এনেকুৱা সময়তে কাটিব লাগে, ডিচেম্বৰত নাকাটিব, বহুত ঠাণ্ডা হৈ থাকে। আৰু অক্টোবৰ বা নৱেম্বৰতো কাটিব পাৰি। মই ছিজন ফুলবোৰ চাই থাকোঁতেই পেৰেনিয়েল ফুলবিলাকক যে খুব অনাদৰ কৰা নিচিনা হৈছে, সেয়া হয়তো আপোনালোকে ভিডিঅ' দেখি গমেই পাইছে। আৰু এতিয়া মই সেইকাৰণে ভাবিছোঁ গোটেইখিনি কাটি পেলাওঁ, যিখিনি ওলমি আহিছে, কাৰণ ওপৰত একেবাৰেই ব্ৰাঞ্চ নায়েই। গতিকে আমি তলত যিখিনি ওলমি গৈছে ডাল, সেইখিনি আমি কাটি পেলাব লাগে। আৰু কাটি পেলোৱাৰ লগে লগে ইয়াত যিখিনি কাটি পেলালোঁ তাৰ পৰা আকৌ জোপোহা হৈ এজোপা আমি আইভি জেৰেনিয়াম পাব পাৰিম। আইভি জেৰেনিয়াম পেৰেনিয়েল হোৱাৰ বাবে আমি বছৰেকত এবাৰ কিনিলেই হয়, তাৰ পৰাই আমি কাটিং কৰি কৰি বহুতো পুলি বনাব পাৰোঁ। এয়া মোৰ 2 বছৰীয়া পুলি আইভিটো। আৰু ইয়াক বাৰিষা খালি পানী নপৰা ঠাইত আৰু ছাঁত ৰাখিব, তেতিয়াহ'লে ইয়াৰ বাবে কোনো চিন্তা নাই যে পুলিটো মৰিব, তেনেধৰণৰ কোনো চিন্তা কৰিবলগীয়া নহয়। আৰু আইভিবিলাকৰ আগবোৰ আপোনালোকে ছিঙি দিব, ছিঙি দিলে গছজোপা জোপোহা হ'ব। বহুতে হয়তো এই কথাটো জানেই, আৰু যিসকলে নাজানে তেওঁলোকৰ বাবে মই কথাষাৰ কৈছোঁ। আৰু আপোনালোকে এনেকৈ আগটো ছিঙি দিলে প্ৰত্যেকটো গাঁঠিৰ পৰাই এটা এটা নতুন ব্ৰাঞ্চ ওলাব, আৰু সেই ব্ৰাঞ্চটোৰ পৰাই এটা এটা আমি ফুল পাম। গতিকে গোটেই টাবটো ভৰ্তি হৈ যাব। যোৱা বছৰ মোৰ বহুত ফুলিছিলে, আৰু এই বছৰো মই অলপমান দেৰি কৰিলোঁ কাটিংটো। অক্টোবৰ নৱেম্বৰতে কাটিব লাগিছিলে, অক্টোবৰত অকণমান গৰম হৈ থাকে, সেইকাৰণে পুলিবোৰ বহুত গেলি যায়। নৱেম্বৰত মই কাটিবলগীয়া কাটিবলৈ সময়ে নাপালোঁ, সেয়েহে আকৌ ডিচেম্বৰত নাকাটিলোঁ ঠাণ্ডা বুলি। এতিয়া আকৌ জানুৱাৰীত কাটি দিছোঁ, যদিও ই মাৰ্চ, এপ্ৰিল, জুন, জুলাইলৈকে ফুলিয়েই থাকে। এতিয়া কাটিলেও একো
দেৰি হৈছে বুলি ভাবিব নালাগে। এনেকুৱা সময়তো আপোনালোকে কাটি দিব পাৰিব। ইয়াৰ দুটা গাঁঠিৰ মাজত যথেষ্ট ব্যৱধান আছে। বহুত পাপটো ডাঙৰ, আমি পাপ বুলি কওঁ, সকলোৱে জানেই। আৰু এনেকৈ ডালবোৰ আমি এতিয়া কাটি ল'লোঁ 3টা গাঁঠি থকাকৈ, আৰু কটাৰ লগে লগে পানীত আমি জুবিয়াই ৰাখিছোঁ। কাৰণ ডালটো যাতে মৰহি নাযায়, সেইকাৰণে এনেকৈ আমি পানীত ৰাখি দিব লাগে কটাৰ লগে লগে। ইয়াত মই 3টা গাঁঠি ৰাখিছোঁ, তাৰ পাছতহে এটা নতুন ডাল বনাবলৈ মই ৰেডি কৰিছোঁ 3টা গাঁঠি ৰাখি। কাৰণ 4-5টা গাঁঠি ৰাখিব নোৱাৰি, ডালটো বহুত ডাঙৰ হৈ যাব। এয়া নাম্বাৰ 1 ৰটেক্স ল'লোঁ, আপোনালোকক মই দেখুৱালোৱেই। আৰু ডালটোৰ তলত এনেকৈ হৰম'ন পাউডাৰখিনি লগাই বালিত এনেকৈ ৰুই দিলোঁ। আৰু আপোনালোকে অকল বালি ল'লেও হ'ব, তাত একো মেনিয়ৰ মিলাব নালাগে, অকল বালিখিনি দি দিলে। 25 দিন লাগিব এইটো পুলি আহিবলৈ, কাৰণ ই অলপমান হাৰ্ডি হয় ব্ৰাঞ্চটো, সেয়েহে। আৰু ডাইনথাছখিনিও এনেকৈ বালিত লগাই দিলোঁ। এইজোপাৰ বিষয়ে মই নেক্সট ভিডিঅ'ত ক'ম, ইয়াৰ নামটোনো কি, ইয়াক কেনেকৈ কেয়াৰ ল'ব লাগে। গতিকে আজিলৈ আহিছোঁ। যিসকলে চাই আছে লাইক এটা কৰি দিব, আৰু যিসকলে নতুনকৈ চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহে মোৰ নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব। আৰু নতুন এটা ভিডিঅ'লৈ পুনৰ আপোনালোকৰ মাজলৈ আহিম। আজিলৈ আহিছোঁ, ধন্যবাদ।